নমস্কাৰ বন্ধুসকল, ব্ৰাইট কমেট ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম। বন্ধুসকল, আৰ আৰ বিৰ ALP টেকনিচিয়ানত যিসকল CBD2 এক্সাম দিছে সেইসকলৰ বাবে এইটো নটিফিকেশ্যন। অৰ্থাৎ এই নটিফিকেশ্যনত দিয়া আছে আপোনালোকে যে CBD2 এক্সাম দিছে তাৰ কুৱেশ্যন পেপাৰ কেতিয়া চাব পাৰিব, আৰু যদি আপোনাৰ কুৱেশ্যন পেপাৰত কিবা এনচাৰ ভুল আছে, অৰ্থাৎ আপুনি শুদ্ধটো দিছে কিন্তু সিহঁতৰ যিটো আপোনাৰ কুৱেশ্যন পেপাৰ যাতে ভুল আছে, তেনেহ'লে আপুনি কেতিয়া তাৰ অবজেকশ্যন কৰিব পাৰিব। চ' সেইটোৰ নটিফিকেশ্যন, গতিকে আহকচোন আমি চাওঁ কি আছে ইয়াত। ইয়াত কি দিছে যে দ্য ছেকেণ্ড এছ এছ CBT ফৰ ALP এণ্ড টেকনিচিয়ান পোষ্ট এগেইনষ্ট দিছ ৱাজ কণ্ডাক্টেড অন 21, 22 এণ্ড 23 জানুৱাৰী এণ্ড 8 ফেব্ৰুৱাৰী ইন অৰ্ডাৰ টু এনেবল কেণ্ডিডেটছ হু এপিয়াৰ্ড ইন দি CBT টু ভিউ দিয়াৰ কুৱেশ্যন পেপাৰ ৰেছপঞ্চ এণ্ড এনচাৰ কিজ। এ লিংক দিয়া আছে আপোনাৰ যে হুইচ এল বি এক্টিভেটেড, যিটো আপোনালোকে এক্টিভেট হ'ব 12টা বজাত 18/2/2000, অৰ্থাৎ ফেব্ৰুৱাৰীৰ 18 তাৰিখে 12টা বজাত এক্টিভ হ'ব, আৰু এইটো এক্টিভ থাকিব 23:59 আৱাৰ্ছ অফ 20, অৰ্থাৎ 20 তাৰিখৰ লগিন 23:00 বজাৰ লগিন, অৰ্থাৎ 11:49 লগিন আপোনাৰ এইটো এক্টিভ থাকিব। অৰ্থাৎ এইখিনি টাইমৰ ভিতৰত আপোনালোকে কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব পাৰিব, আৰু কুৱেশ্যন পেপাৰখন আপোনালোকে যদি কিবা আপুনি যদি কিবা ভুল পায়, অৰ্থাৎ RRB কুৱেশ্যন পেপাৰ যদি কিবা ভুল আছে, সিহঁতে যদি ভুলটোত শুদ্ধভাৱে দিছে আপোনালোকে, তেনেহ'লে সেইটো আপোনালোকে চাই কাৰণে সেইটো আপুনি অবজেকশ্যন কৰিব পাৰিব। গতিকে আহকচোন কেতিয়া কোনটো কি দিব। গতিকে ভিউইং অফ দ্য কুৱেশ্যন পেপাৰ ইয়াত আপোনাৰ দিয়া আছে, চাব পাৰে যে কুৱেশ্যন পেপাৰ ৰেছপঞ্চ এণ্ড কি ইজ দ্য অপশ্যন চিলেক্টেড বাই দ্য কেণ্ডিডেটছ উইল বি ভিজিবল এলং উইথ এন অপশ্যন ট্ৰিটেড এজ এ কাৰেক্ট উইথ গ্ৰীণ টিক মাৰ্ক। অৰ্থাৎ যিটো কুৱেশ্যনৰ যিটো এনচাৰ দিয়া থাকিব সেইটো গ্ৰীণত দিয়া থাকিব, আৰু সেইটো দিব এনাউন্স কৰি দিব এইটো 18 ফেব্ৰুৱাৰীৰ 12টা বজাত। আৰু আপোনালোকে ৰাইজিং অফ অবজেকশ্যন আপোনালোকে অবজেকশ্যন কৰিব পাৰিব 19, অৰ্থাৎ ফেব্ৰুৱাৰীৰ 19 তাৰিখত 10টা বজাৰ পৰা, আৰু সেইটো ক্লজ হ'ব আপোনাৰ, অৰ্থাৎ ক্লজিং অফ দ্য অবজেকশ্যন ৰাইজ এণ্ড পে'মেণ্ট উইণ্ড' 20 ফেব্ৰুৱাৰী এট 11:23:59, মানে 11:49। গতিকে এইটো আপোনাৰ সেইটো ক্লজ হ'ব, অৰ্থাৎ তাৰপিছত আপোনালোকে অবজেকশ্যন কৰিব নোৱাৰে বা পে'মেণ্ট দিব নোৱাৰে। নেক্সট দিছে আপোনাৰ ফি এণ্ড প্ৰচিডিউৰ্ছ ফৰ ৰাইজিং অবজেকশ্যন, অৰ্থাৎ আপোনালোকে টকা কেনেকৈ দিব। তাৰমানে আপোনালোকে যদি কোনো এটা কুৱেশ্যনৰ অবজেকশ্যন কৰিব বিচাৰে, গতিকে কিমান টকা লাগিব আৰু কেনেকৈ কৰিব। ফি দ্য প্ৰেছক্ৰাইব ফি ফৰ ৰাইজিং অবজেকশ্যন ইজ 50 পাৰ কুৱেশ্যন, ইন কেছ দ্য অবজেকশ্যন ৰাইজ ইজ ফাউণ্ড টু বি কাৰেক্ট, দ্য ফি পেইড এগেইনষ্ট ছাচ ভেলিড অবজেকশ্যন শ্বেল বি ৰিফাণ্ডেড টু দ্য কেণ্ডিডেট, দ্য ৰিফাণ্ড উইল বি মেড টু দ্য একাউণ্ট ফ্ৰম হুৱেৰ দ্য কেণ্ডিডেট হেজ মেড দ্য অনলাইন পে'মেণ্ট। অৰ্থাৎ যদি আপোনালোকে কি কৰিব লাগিব, প্ৰতিটো কুৱেশ্যনৰ এগেইনষ্ট আপোনালোকে 50 টকাকৈ দিব লাগিব, আৰু আপোনালোকে যদি যিটো কুৱেশ্যনৰ অবজেকশ্যন কৰিছে, যদি কুৱেশ্যনটো শুদ্ধ হয় আপোনাৰ, অৰ্থাৎ আপুনি যিটো দিছে সিহঁতৰ ভুল হৈছে, আপোনাৰ যদি শুদ্ধ হয় তেনেহ'লে আপোনালোক এই টকাটো ঘূৰাই দিয়া হ'ব। আৰু প্ৰচিডিউৰটো দিয়া আছে, চাওক কেনেকৈ দিয়া আছে, যে ফৰ ৰাইজিং অবজেকশ্যন কেণ্ডিডেট হেজ টু ছিলেক্ট দ্য কুৱেশ্যনটো ছিলেক্ট কৰিব লাগিব ID ফ্ৰম এমং দ্য ড্ৰপ ডাউন লিষ্ট, দিয়াৰ ফৰ ইন অৰ্ডাৰ টু ৰেইজ অবজেকশ্যন দ্য কুৱেশ্যন ID হেজ টু নটেড, এণ্ড এইটো দিয়া আছে আপোনালোকে কেনেকৈ এইটো কৰিব, একদম ইজি। তাৰপিছত দিছে আপোনাৰ কেণ্ডিডেটছ আৰ এডভাইজ টু ৰেইজ অবজেকশ্যন ইফ এনি ৱেল বিফ'ৰ দ্য ফাইনেল ডেট এণ্ড টাইম, আফটাৰ হুইচ ন ৰিপ্ৰেজেণ্টেশ্যন ফ্ৰম দ্য কেণ্ডিডেটছ অন দ্য কুৱেশ্যন অপশ্যন কি ইট উইল বি এণ্টাৰটেইন। চ' যদি আপোনালোকে এইটো অবজেকশ্যন নকৰে, তেনেহ'লে এইটো অট'মেটিকলি বন্ধ হৈ যাব। দ্য ডিচিশ্যন অফ RRB অন দ্য অবজেকশ্যন ৰেইজ শ্বেল বি ফাইনেল এণ্ড বাইণ্ডিং এণ্ড ন' ফাৰ্ডাৰ কৰেছপণ্ডেঞ্চ শ্বেল বি এণ্টাৰটেইন ফ্ৰম দ্য কুৱেশ্যন। চ' এইটো অৰ্থাৎ আপোনালোকে এইটো এনেকৈ আপোনালোকে অবজেকশ্যন কৰিব পাৰিব। গতিকে আপোনালোকে জলদি কি কৰক, কুৱেশ্যনটো আপোনালোকে ডাউনলোড দিয়ক আৰু কুৱেশ্যনবিলাক আপোনালোকে চেক কৰি চাওক, যদি কোনোবা কুৱেশ্যন এনচাৰ যদি ভুল পায় আপোনালোকে অবজেকশ্যন কৰক, কিয়নো আপোনালোকে 1 মাৰ্ক পাৰিলে আপোনালোকৰ ছিলেকশ্যন হোৱাৰ চান্সটো বাঢ়িব। আৰু এইটো মোৰ একচুৱেলি প্ৰথম ভিডিঅ' বুলি ক'ব পাৰি, গতিকে ইয়াত কিবা ভুল হ'লে আপোনালোকে ভাবি নাথাকিব, আৰু নেক্সট টাইম শুদ্ধ আৰু ইয়াতকৈ ভাল কৰাৰ কাৰণে চেষ্টা কৰিম। আৰু যদি কোনোবা ইয়াত নতুনকৈ আহিছে, তেনেহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোক অলপ অনুপ্ৰেৰণা যোগাব, যাতে মই আগলৈ আকৌ ভিডিঅ' দিব পাৰোঁ, ভাল ভাল ভিডিঅ' জব ৰিলেটেড আৰু এনি আদাৰ ৰিলেটেড। তো ভালদৰে কথাখিনি শুনাৰ কাৰণে আপোনালোকক ধন্যবাদ।